সাতজনকৈ ছাত্ৰ মৃত্যু হ'ল, সঁচাকৈ অতি দুৰ্ভগা ঘটনা। বাকী যিকেইজন ইঞ্জিউৰ্ড হৈছিলে গোটেইকেইজন এতিয়া সুস্থ হৈ আছে বা বিপদমুক্ত। মই এটাই অনুৰোধ কৰিম যে আমাৰ গাৰ্জেনসকলে, যিসকলৰ ল'ৰা ছোৱালী গুৱাহাটীত থাকে, অকণমান গাৰ্জেনসকলে কনষ্টেণ্টলি টাচত থাকিব বা থাকিলে ভাল, যাতে আমাৰ ল'ৰা ছোৱালীয়েনো কি কৰিছে কি কৰা নাই অলপ যাতে খা খবৰ ৰাখে। মই কলেজৰ এডমিনিষ্ট্ৰেশ্যনকো ক'ম যে অকণমান যি হোষ্টেলত ছুপাৰিণ্টেণ্ট থাকে বা হোষ্টেলৰ ব্যৱস্থা থাকে, অলপ যেন যাতে আগতকৈ শক্তিশালী কৰে, চকু দিয়ে। এই ধৰণে সাতজন ল'ৰাৰ মৃত্যু হ'ল, সঁচাকৈ দুখ লগা। মই দুখ প্ৰকাশ কৰিছোঁ আৰু কি ক'ম। আচলতে ইনকুৱাৰীৰ কথাটোতো তেনেকৈ এক্সিডেণ্ট হ'লেতো পুলিচে ইনকুৱাৰী কৰিব, কিন্তু ঘটনাটো একেবাৰে জল জল পট পট হৈয়ে আছে যে তাত কোনো বেলেগ কথা একো নাই। তথাপিতো আৰক্ষীয়ে যিখিনি কৰিব লাগে কৰিব। সাতজনকৈ ছাত্ৰ মৃত্যু হ'ল, সঁচাকৈ অতি দুৰ্ভগা ঘটনা। বাকী যিকেইজন ইঞ্জিউৰ্ড হৈছিলে গোটেইকেইজন এতিয়া সুস্থ হৈ আছে বা বিপদমুক্ত। মই এটাই অনুৰোধ কৰিম যে আমাৰ গাৰ্জেনসকলে, যিসকলৰ ল'ৰা ছোৱালী গুৱাহাটীত থাকে, অকণমান গাৰ্জেনসকলে কনষ্টেণ্টলি টাচত থাকিব বা থাকিলে ভাল, যাতে আমাৰ ল'ৰা ছোৱালীয়েনো কি কৰিছে কি কৰা নাই অলপ যাতে খা খবৰ ৰাখে। মই কলেজৰ এডমিনিষ্ট্ৰেশ্যনকো ক'ম যে অকণমান যি হোষ্টেলত ছুপাৰিণ্টেণ্ট থাকে বা হোষ্টেলৰ ব্যৱস্থা থাকে, অলপ যেন যাতে আগতকৈ শক্তিশালী কৰে, চকু দিয়ে। এই ধৰণে সাতজন ল'ৰাৰ মৃত্যু হ'ল, সঁচাকৈ দুখ লগা। মই দুখ প্ৰকাশ কৰিছোঁ আৰু কি ক'ম। আচলতে ইনকুৱাৰীৰ কথাটোতো তেনেকৈ এক্সিডেণ্ট হ'লেতো পুলিচে ইনকুৱাৰী কৰিব, কিন্তু ঘটনাটো একেবাৰে জল জল পট পট হৈয়ে আছে যে তাত কোনো বেলেগ কথা একো নাই। তথাপিতো আৰক্ষীয়ে যিখিনি কৰিব লাগে কৰিব। সাতজনকৈ ছাত্ৰ মৃত্যু হ'ল, সঁচাকৈ অতি দুৰ্ভগা ঘটনা। বাকী যিকেইজন ইঞ্জিউৰ্ড হৈছিলে গোটেইকেইজন এতিয়া সুস্থ হৈ আছে বা বিপদমুক্ত। মই এটাই অনুৰোধ কৰিম যে আমাৰ গাৰ্জেনসকলে, যিসকলৰ ল'ৰা ছোৱালী গুৱাহাটীত থাকে, অকণমান গাৰ্জেনসকলে কনষ্টেণ্টলি টাচত থাকিব বা থাকিলে ভাল, যাতে আমাৰ ল'ৰা ছোৱালীয়েনো কি কৰিছে কি কৰা নাই অলপ যাতে খা খবৰ ৰাখে। মই কলেজৰ এডমিনিষ্ট্ৰেশ্যনকো ক'ম যে অকণমান যি হোষ্টেলত ছুপাৰিণ্টেণ্ট থাকে বা হোষ্টেলৰ ব্যৱস্থা থাকে, অলপ যেন যাতে আগতকৈ শক্তিশালী কৰে, চকু দিয়ে। এই ধৰণে সাতজন ল'ৰাৰ মৃত্যু হ'ল, সঁচাকৈ দুখ লগা। মই দুখ প্ৰকাশ কৰিছোঁ আৰু কি ক'ম। আচলতে ইনকুৱাৰীৰ কথাটোতো তেনেকৈ এক্সিডেণ্ট হ'লেতো পুলিচে ইনকুৱাৰী কৰিব, কিন্তু ঘটনাটো একেবাৰে জল জল পট পট হৈয়ে আছে যে তাত কোনো বেলেগ কথা একো নাই। তথাপিতো আৰক্ষীয়ে যিখিনি কৰিব লাগে কৰিব।